প্রখ্যাত কথক নৃত্য শিল্পী পণ্ডিত বিৰজু মহাৰাজৰ দেহাৱসান। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু কথক নৃত্যশিল্পীগৰাকীৰ। 83 বছৰ বয়সত শেষ নিঃশ্বাস ত্যাগ কৰে পণ্ডিত বিৰজু মহাৰাজে। এয়া খবৰ আহিছে শেহতীয়া আৰু এটা দুঃখবৰ। প্ৰখ্যাত কথক নৃত্যশিল্পী পণ্ডিত বিৰজু মহাৰাজৰ দেহাৱসান হৈছে। হৃদৰোগত তেওঁ আক্ৰান্ত হৈ আছিল আৰু তাৰ পাছতেই মৃত্যুক আঁকোৱালি লৈছে শিল্পীগৰাকীয়ে। 83 বছৰ বয়সত শেষ নিঃশ্বাস ত্যাগ কৰিছে পণ্ডিত বিৰজু মহাৰাজে। এয়া প্ৰখ্যাত কথক নৃত্যশিল্পী পণ্ডিত বিৰজু মহাৰাজৰ দেহাৱসানৰ খবৰ আহিছে শেহতীয়া। হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে কথক নৃত্যশিল্পীগৰাকীৰ। 83 বছৰ বয়সত শেষ নিঃশ্বাস ত্যাগ কৰিছে এগৰাকী পণ্ডিত বিৰজু মহাৰাজে। ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত খলকনি তোলা এগৰাকী পণ্ডিত বিৰজু মহাৰাজ কেইবাটাও খ্যাতি অৰ্জন কৰিবলৈ সক্ষম হৈছিল। অৱশেষত হৃদৰোগত আক্ৰান্ত হৈ 83 বছৰ বয়সত শেষ নিঃশ্বাস ত্যাগ কৰিলে এগৰাকী প্ৰখ্যাত কথক নৃত্যশিল্পী পণ্ডিত বিৰজু মহাৰাজে। তেওঁৰ মৃত্যুত শোকাহত এতিয়া দেশবাসী সকলোৱে দুখ প্ৰকাশ কৰিছে। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ কৰ্মস্থলী ভোলাগুৰি চাহ বাগিচাতো শিল্পী দিৱসৰ আয়োজন কৰা হৈছে। বাগিচাখনত পুৱাৰে পৰাই অসংখ্য লোকে সমাগম ঘটাইছে। জ্যোতিপ্ৰসাদ আগৰৱালাৰ আৱক্ষ মূৰ্তিত পুষ্পাঞ্জলি অৰ্পণ কৰি শিল্পী দিৱসৰ দিনটোত মহান মনীষীগৰাকীক স্মৰণ কৰা পৰিলক্ষিত হৈছে। আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন যুগুতাইছে আমাৰ গহপুৰৰ সাংবাদিক পলাশ ফুকনে। আগবঢ়াইছোঁ। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ গহপুৰৰ ঐতিহ্যমণ্ডিত ভোলাগুৰি চাহ বাগিচাত। আৰু যিহেতু আজি শিল্পী দিৱস, বিশ্ববৰ্ণ শিল্পী জ্যোতিপ্ৰসাদ আগৰৱালাৰ মৃত্যু তিথি, সমগ্ৰ ৰাজ্যজুৰি শিল্পী দিৱস হিচাপে উদযাপন কৰা হৈছে। আৰু মই উপস্থিত আছোঁ জ্যোতিৰ কৰ্মস্থলী ভোলাগুৰি চাহ বাগিচাত। আৰু ইয়াতেই জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰথম অসমীয়া কথাছবি জয়মতীয়া প্ৰাণ পাই উঠিছিল। এই মুহূৰ্তত মই জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি কৰ্মস্থলী ভোলাগুৰি চাহ বাগিচা তাৰ দৃশ্য দেখাইছোঁ। আৰু পুৱাৰ পৰাই আচলতে বিভিন্নজন আহিছে। জ্যোতিৰ যি আৱক্ষ মূৰ্তি আছে ইয়াত এনেদৰে পুষ্পাঞ্জলি অৰ্পণ কৰি আছে। আৰু গহপুৰৰ বিভিন্ন স্থানত আচলতে অনুষ্ঠুপীয়াকৈ হ'লেও কোভিড প্ৰট'কলৰ মাজতে জ্যোতি আজি স্মৰণ কৰিছে। আৰু ইয়াৰ ভোলাগুৰি চাহ বাগিচাৰ দৃশ্য এনেদৰে আচলতে পুৱাৰে পৰা লোকসকল আহিছে আৰু এনেদৰে পুষ্পাঞ্জলি অৰ্পণ কৰিছে। আমি দেখাই আছোঁ ইয়াৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক ভোলাগুৰি চাহ বাগিচাৰ পৰা, জ্যোতিৰ কৰ্মস্থলীৰ পৰা প্ৰথম অসমীয়া কথাছবি জয়মতী ইয়াতে প্ৰাণ পাই উঠিছিল। আৰু কথা পাতিম আমি এগৰাকী বাইদেউ আছে। বাইদেউ, কি ক'ব আজিৰ দিনটোত আৰু ক'ৰ পৰা আহিছে আপোনালোক? হয়, মই ডিব্ৰুগড়ৰ পৰা আহিছোঁ। আৰু আজি যিহেতু শিল্পী দিৱস, গতিকে আমি সকলোৱে জানো, জ্যোতিচিত্ৰবনৰ নাম সকলোৱে শুনিছোঁ সৰুৰে পৰা, কিতাপ পত্ৰ পঢ়িও আহিছোঁ। গতিকে মই মানে সেই উদ্দেশ্যে যিহেতু গহপুৰৰ ফালে আহিছিলোঁ আৰু লগতে মই সেইবাবে জ্যোতিচিত্ৰবন অকণ চাবলৈও আহিলোঁ। আৰু আজি যিহেতু শিল্পী দিৱস, তো সেই উদ্দেশ্যে ইয়াত কিনো হৈছে তাকে চাবলৈ অলপ আহিলোঁ আৰু অকণমান পুষ্পাঞ্জলি অৰ্পণ কৰিলোঁ। হয়, ভাল লাগিছে। হয়, ডিব্ৰুগড় পৰা আহিছোঁ, খুবেই সুন্দৰ। আৰু মেইনটেনেঞ্চো তেখেতসকলে খুব ধুনীয়াকৈ কৰি থৈছে। মই বহুত দিনৰ আগতে এবাৰ দেখিছিলোঁ ফটো, তেতিয়া খুব এটা সুন্দৰ পৰিৱেশ নাছিলে, যিটো এতিয়া নেকি আমি দেখিছোঁ খুব ধুনীয়াকৈ মেইনটেইন কৰি আছে তেওঁলোকে। আৰু আশা কৰিছোঁ এইবিলাক আমাৰ সমাজত যাতে আমাৰ বাকী প্ৰজন্মই যাতে দেখিব পাৰে, তেনেদৰে যাতে আৰু সঞ্চয় কৰি ৰাখে, সেইটোকে কামনা কৰিছোঁ। আপুনি ক'ৰ পৰা আহিছে? হয়, মই ডিব্ৰুগড়ৰ পৰা আহিছোঁ। প্ৰথমবাৰৰ কাৰণে আজি আহিছোঁ। হয় হয়, কেনেকুৱা লাগিছে আহি? ধন্যবাদ পলাশ ফুকন। সুন্দৰৰ পূজাৰীৰ ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আজি 71 সংখ্যক মৃত্যু দিৱস আমি ইতিমধ্যে জনাই আহিছোঁ। তেজপুৰৰ কমলানগৰস্থিত সমাধিক্ষেত্ৰত বিভিন্ন দল সংগঠন তথা অনুষ্ঠানৰ প্ৰতিনিধিয়ে পুৱাতে শিল্পীগৰাকীক স্মৰণ কৰা পৰিলক্ষিত হয়। তেজপুৰৰ কমলানগৰস্থিত সমাধিক্ষেত্ৰত এদৰে বিভিন্ন দল সংগঠন তথা অনুষ্ঠানৰ প্ৰতিনিধিয়ে শিল্পীগৰাকীক স্মৰণ কৰা পৰিলক্ষিত হয়। আৰু এই সন্দৰ্ভত তেজপুৰৰ সাংবাদিক হেমন্ত কুমাৰ নাথে এক প্ৰতিবেদন যুগুত কৰিছে। আগবঢ়া। সুন্দৰো যে ফুলাৰ মন্ত্ৰ অহোৰাত্ৰি মাতৃ, সেয়ে আজি ইমান ফুল প্ৰভাতে প্ৰভাতে। হয়, আজি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 71 সংখ্যক মৃত্যু দিৱস। আৰু মই বৰ্তমান উপস্থিত হৈছোঁ তেজপুৰৰ কমলানগৰস্থিত যি সমাধিক্ষেত্ৰ, সেই সমাধিক্ষেত্ৰত উপস্থিত হৈছোঁ। আৰু বিভিন্ন দল সংগঠন অনুষ্ঠান প্ৰতিষ্ঠানৰ প্ৰতিনিধি উপস্থিত হৈছেহি। আৰু এনেদৰে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি সমাধিক্ষেত্ৰ, সেই সমাধিক্ষেত্ৰত তেওঁলোকে ধূপ চাকি
জ্বলাই তেওঁলোকে স্মরণ করা পরিলক্ষিত হয়েছে। আর পোন প্রথমবারের রাজ্য সরকারের যে নতুন এসওপি, সেই এসওপি বিধি অনুসরি এইবার স্মৃতি দিবস উদযাপিত হব। আর বিশেষ তেজপুর যে সাংস্কৃতিক কার্যসূচী, এলানি সাংস্কৃতিক কার্যসূচী গ্রহণ করা হয়েছিল, সেয়া সকল বাতিল করা হয়েছে। তথাপিও এইগুলি সুন্দর পূজারীক সকল আজি গীত মাত বাদ দিয়ে হলেও স্মরণ করা দিহা করেছে। মানে স্থানীয় কবি অনুপ অসমীয়াক পাইছো, কি কবা আজি ৰূপমৰ স্মৃতি দিবস? সুন্দৰে যে ফুলাৰ মন্ত্ৰ অহোৰাত্ৰি মাতে, সেয়াজ আজি ইমান ফুল প্ৰভাতে প্ৰভাতে। পৃথিৱীৰ শিল্পী, শিশুৰ শিল্পী, বিশ্ব জনতাৰ শিল্পী কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ এটি মৃত্যুৰ কবিতাৰে মই সশব্দ শ্ৰদ্ধাঞ্জলি প্ৰণিপাত কৰিছোঁ। কবিতাটি হৈছে, হে মৃত্যু নমস্কাৰ, চকু পানীৰে তোৰ পূজাৰ শৰা ইমান জাতিষ্কাৰ। অন্ধকাৰৰ সিপাৰে জ্বলিছে তোৰ পোহৰৰ দেশ, তোৰ দেশলৈ যাবলৈ কোনে পিন্ধিলে নতুন বেশ। পৃথিৱী জুৰি অহোৰাত্ৰি, তোৰ দেশলৈ যাব যাত্ৰী, চিৰমৌন বিশ্বমাতৃ মুক্তিদাত্ৰী, বিশ্বজুৰি চকুৰ পানীৰে ল'ব অনন্ত পূজা, হে চিৰ অনুবুজা। নমস্কাৰ, হয় ধন্যবাদ জনাইছোঁ। আৰু বিভিন্ন দল সংগঠনৰ প্ৰতিনিধি আছে, মই সংকল্প অসমৰ দল দেখা পাইছোঁ, কি ক'বা আজি দিনটোত এইগৰাকী মহান মনীষীক স্মৰণ কৰা হৈছে? হয়, শিল্পী মই তিনিওকালৰ, আদি অনাদি আৰু অনাগত ভৱিষ্যতৰ। ৰূপৰ কোঁৱৰ সৃষ্টিকৰ্তা, অসমীয়া সমাজ জীৱনত এক নতুন সৃষ্টিৰ মাজেৰে অসমীয়া সমাজ জীৱনখন আগুৱাই লৈ যোৱা ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আজি সোঁৱৰণি দিৱস। এই দিনটোত তেখেতক আমি সংকল্প অসম পৰিয়ালবৰ্গৰ তৰফৰ পৰা গভীৰ শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰিছোঁ। আৰু আমি সংকল্পয়েও আজি কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন কাৰ্যসূচীৰে, গোটেই দিনজোৰা কাৰ্যসূচীৰে আজি শিল্পী দিৱস উদযাপন কৰিম। আৰু শিল্পীগৰাকীৰ মহান সৃষ্টিক মই শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। কি ক'ব, আমি শোণিতপুৰ জিলা কবি সন্মিলনৰ তৰফৰ পৰাও শিল্পীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু কবিৰ এছবি মানিয়ে যি অনুষ্ঠুপীয়া কাৰ্যসূচী, সেই অনুষ্ঠুপীয়া কাৰ্যসূচী অংশগ্ৰহণ কৰিবলৈ আহি এনে অনুভৱ হৈছে যে জ্যোতিপ্ৰসাদৰ যি সৃষ্টিৰাজি, সেই সৃষ্টিৰাজিসমূহ বিশ্ব দৰবাৰত প্ৰতিষ্ঠা হোৱাটো নিতান্ত প্ৰয়োজন। স্বাগতম জনাইছোঁ গুড মৰ্ণিং এদিনৰ শেষ অংশলৈ। নো ভেকচিন নো এণ্ট্ৰি, দুপালী ভেকচিন নোলোৱা লোকৰ সকলোতে প্ৰৱেশ নিষিদ্ধ। শনিবাৰৰ পৰা এই সন্দৰ্ভত প্ৰশাসনে হৈছে কঠোৰ পদক্ষেপ লৈছে। দুয়োফালী ভেকচিন নোলোৱা কৰ্মচাৰীয়ে যাব নোৱাৰিব চৰকাৰী কাৰ্যালয়লৈ। এনে কৰ্মচাৰীক বেতনবিহীন ছুটি বাধ্যতামূলক কৰা হৈছে। শ্বপিং মল, হোটেল, ৰেষ্টুৰাঁ আদিতো প্ৰৱেশত বাধা আৰোপ কৰা হৈছে। ভেকচিন নল'লে চৰকাৰী হাস্পতালত নাপাব বিনামূলীয়া চিকিৎসা খাদ্য। ৰেল বাছেৰে যাত্ৰাৰ বাবেও দুপালী ভেকচিন কৰা হৈছে বাধ্যতামূলক। হাস্পতালৰ বাহিৰে চৰকাৰী ৰাজহুৱা স্থানত প্ৰৱেশ নিষিদ্ধ কৰা হৈছে। ফ্ৰণ্টলাইন কৰ্মীয়ে বুষ্টাৰ ডোজ নল'লে নাপাব দৰমহা। ভেকচিন নোলোৱা লোকৰ ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰৱেশ নিষেধ। এনে লোক ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰৱেশ কৰিলে ভৰিব লাগিব জৰিমনা। স্বাস্থ্য পৰিয়াল কল্যাণ প্ৰধান সচিবৰ নিৰ্দেশনা জাৰি কৰা হৈছে। আৰু এই সন্দৰ্ভত আমি আৰু অধিক খবৰ জানিম। আমাৰ সৈতে জ্যেষ্ঠ সাংবাদিক হীৰকজ্যোতি মালাকৰ পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে। হীৰকজ্যোতি মালাকৰ, কালি আপুনি চিটি চেণ্টাৰৰ পৰিৱেশ দেখুৱাইছিলে, চেণ্ট্ৰেল মলৰ পৰিৱেশ দেখুৱাইছিলে, তাতে 25% লোককে উভতাই পঠাব লগা হৈছিলে। আজি আপুনি ক'ত উপস্থিত আছে আৰু কেনেধৰণৰ ৰিপৰ্ট তাৰ পৰা? হয় কৃপাঞ্জল, যিহেতু শনিবাৰ প্ৰযোজ্য হৈছে দুপালিকৈ ভেকচিন নোলোৱা লোকসকলৰ ৰাজহুৱা স্থানত যিহেতু প্ৰৱেশ নিষিদ্ধ কৰিছে, আৰু ইতিমধ্যেই ৰাজ্য চৰকাৰে যিখন জাননী জাৰি কৰিছে, সেই জাননীত স্পষ্টকৈ প্ৰকাশ কৰা হৈছে যে যিসকলে দুপালিকৈ ভেকচিন নল'ব তেওঁলোকে এক প্ৰকাৰ কাৰ্ফিউ হিচাপে বিবেচিত কৰা হ'ব। অৰ্থাৎ তেওঁলোকে কোনো ৰাজহুৱা স্থানত তেওঁলোকে আহিব নোৱাৰিব বা যাব নোৱাৰিব। আৰু ক'ব বিচাৰিম যে যিবোৰ কাৰ্যালয় আছে, সেই কাৰ্যালয়সমূহতো একে নীতি প্ৰযোজ্য হোৱা দেখিবলৈ পোৱা গৈছে। যদি কোনো দুপালি ভেকচিন লোৱা নাই তেনে তেওঁলোকক বেতন কৰ্তন কৰা হ'ব, অথবা তেওঁলোকৰ CLG আছে বা ELG আছে সেইবোৰ কৰ্তন কৰা হ'ব। বৰ্তমান মই গণেশগুৰিত উপস্থিত আছোঁ। গণেশগুৰি যিসমূহ চিটি বাছ আছে, চিটি বাছসমূহত আচলতে ভেকচিন লৈছেনে নাই এই সন্দৰ্ভত জানিবৰ বাবে উপস্থিত হৈছোঁ। আৰু যিসকল ইয়াত যিসকল চিটি বাছৰ যাত্ৰী আছে, সেই যাত্ৰীসকল কিছু সংখ্যক লোকহে ভেকচিন লোৱা দেখিবলৈ পোৱা যায়, কিন্তু কিছু সংখ্যক লোকে ভেকচিন লোৱা দেখিবলৈ পোৱা নাযায়। তাকে জানিবলৈ মই এখন চিটি বাছত ইতিমধ্যে উপস্থিত হৈছোঁহি, আৰু তাৰ তেওঁলোকৰ পৰা জানিব বিচাৰিম। দাদা, ভেকচিন লৈছে নাই আপুনি? লৈছোঁ, দুটাকে লৈছে। দুটাকে ইয়াত সোমোৱাৰ আগতে ভেকচিনৰ চাৰ্টিফিকেট চাইছে নাই? চাইছে, চাইছে। ভেকচিনৰ চাৰ্টিফিকেট আছে আপোনাৰ? ভেকচিন দিয়ে দুটাকে লোৱা হৈছে, দুটা। ইয়াত চিটি বাছত সোমোৱা আমাৰ ভেকচিনৰ চাৰ্টিফিকেট চাইছে নেকি? চাইছে, কণ্ট্ৰেক্টৰে চাইছে ভেকচিনৰ চাৰ্টিফিকেট। ভেকচিন লৈছে দুটাকো? দুটা লৈছে। চাৰ্টিফিকেটখন আপোনাৰ লগত আছে? মোবাইলত আছে, উলিয়াব। ইয়াত উঠা সময়ত হেণ্ডিমেনে চাইছে? দেখাইছোঁ। চোৱাৰ পিছতে উঠিবলৈ দিছে? উঠিবলৈ। ভেকচিন লৈছে না আপুনি? ভেকচিনৰ চাৰ্টিফিকেট আছে আপোনাৰ ওচৰত? নাই। চাইছে না ভেকচিনৰ চাৰ্টিফিকেটখন?
আপনার যেটা বাসর উঠিছিল তেতিয়া ড্রাইভার বা হ্যান্ডিম্যানে কোনোবা ভ্যাকসিন সার্টিফিকেট চাইছে নাই? দেখা নাই। হয়, ইয়াত দেখিব পাইছে যে এই চিটি বাসখনত কিছু সংখ্যক লোকৰহে ভেকচিন চাৰ্টিফিকেট চাইছে, যিহেতু উঠোৱা সময়ত কিছু সংখ্যক লোকৰ ভেকচিন চাৰ্টিফিকেট চোৱা নাই। আৰু এনেদৰে যিসকলে ভেকচিন লোৱা নাই তেওঁলোকক আহ্বান জনোৱা হৈছে যে সকলোৱে আহ্বান জনাইছে ভেকচিন ল'বৰ বাবে। আৰু মই পুনৰ জানিব বিচাৰিম, ভেকচিন লৈছে নাই? অঁ দাদা লৈছোঁ, দুটাকৈ লৈ লাগে, দুটাকৈ লৈছোঁ, মই দেখাই দি আছোঁ লৈছে। ইয়াত উঠোঁতে আপোনাৰ বাছত উঠোঁতে ভেকচিন চাৰ্টিফিকেট লৈ চাইছিলে? পৰীক্ষা কৰিছে কোনো ঠাইত নাই কৰা? আমি চিধাই হেণ্ডিমেন বা ড্ৰাইভাৰজনৰ ওচৰৰ পৰা তেওঁৰ প্ৰতিক্ৰিয়া জানিব বিচাৰিম, তেওঁলোকে সকলোতে কৰিছিল নে নাই, চোৱা নাই, সোধাও নাই। হয়, ধন্যবাদ। হয়, কিছু সংখ্যক লোকৰ ভেকচিন চাৰ্টিফিকেট চাইছে, কিন্তু কিছু সংখ্যক লোকৰ এতিয়াও ভেকচিন চাৰ্টিফিকেট চোৱা নাই বুলি কৈছে। আৰু যিসকল ইয়াত ড্ৰাইভাৰ হেণ্ডিমেন আছে তেওঁলোকৰ সৈতে কথা পাতিম, কিন্তু মই ক'ব বিচাৰিম যে যিসকল দুপালিকৈ ভেকচিন লোৱা নাই, সেই দুপালিকৈ ভেকচিন নোলোৱাসকলৰ বিৰুদ্ধে বা চৰকাৰ তৎপৰ হোৱা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ যিসকলে ভেকচিন লোৱা নাই তেওঁলোকক ৰাজহুৱা স্থানত প্ৰৱেশ নিষিদ্ধ কৰিছে। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, ভেকচিন চাৰ্টিফিকেট চোৱা হৈছিল নাই যেতিয়া জাতীয় দুটা লৈছোঁ? কিছু সংখ্যক লোকে কৈছে নাই চোৱা বুলি ভেকচিন চাৰ্টিফিকেট। হা, ভেকচিন চাৰ্টিফিকেট চোৱা হৈছিল? মোৰ হৈছে, আছে, আপোনাৰ আছে? যিসকল ইয়াত যাত্ৰী উঠিছে তেওঁলোকক চোৱা হৈছিল? এতিয়া সেনেকৈ গম নাপাওঁ না, সেনেকৈ এতিয়া গম পোৱা নাই এতিয়া কাৰ কি আছে কাৰ কি নাই, ছেকেণ্ডে ল'লাক না ফাৰ্ষ্টে ল'লাক, এতিয়া গম নাপাওঁ না। ছেকেণ্ড চাৰ্টিফিকেটটো লিখা থাকে ন, ফাইনেল ছেকেণ্ডটো লিখা থাকে, এতিয়া বাকীবিলাক আমাক নকয় না সেনেকৈ। চৰকাৰে নিৰ্দেশনা দিছে, প্ৰশাসনে নিৰ্দেশনা দিছে, চোৱাৰ পিছতহে তেওঁলোকক উঠিবলৈ দিয়া হৈছিল বা যাত্ৰীসমূহক বাছত উঠিবলৈ জাৰি কৰা হৈছিল ইতিমধ্যে। চাই কিনে এনেকৈ উঠাব লাগিব আৰু পেচেণ্ট। এনেদৰে দেখিব পৰা হৈছে কিছু সংখ্যক লোকৰহে চোৱা হৈছে, কিন্তু আন কিছু সংখ্যক লোকৰ চোৱা হোৱা নাই। আৰু এই মুহূৰ্তত আমি আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম, পৰৱৰ্তী বুলেটিনত সংযুক্ত হ'বলৈ চেষ্টা কৰিম। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাব লাগিব। আৰু সেয়া আছিল গণেশগুৰিৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিকগৰাকী, আৰু তেওঁ ইতিমধ্যে দেখুৱাইছে কোনো কোনো হয়তো তেওঁলোকে পৰীক্ষা কৰিছে, কোনো কোনো তেওঁলোকে এতিয়ালৈকে পৰীক্ষা কৰা হোৱা নাই, কিন্তু সেই সন্দৰ্ভত প্ৰশাসনে নিশ্চয় দৃষ্টি নিবদ্ধ ৰাখিছে। সেয়া আছিল আমাৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। আমি এইবাৰ ধুবুৰীলৈ যাব বিচাৰিম, ধুবুৰীৰ সাংবাদিক জ্যোতিৰ্ময় চক্ৰৱৰ্তী আমাৰ সৈতে সংযুক্ত হৈছে। জ্যোতিৰ্ময় চক্ৰৱৰ্তী, আপুনি ক'ত উপস্থিত আছে আৰু গ্ৰাউণ্ড জিৰ' রিপোর্ট দেখাও আমাক। কৃপাঞ্জল, আমি বজাৰৰ ভিতৰত উপস্থিত আছো। গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট এয়াই হৈছে যে দুপালি ভেকচিন নহ'লে আচলতে এক কথাত বজাৰ আহিব নালাগে বা ৰাজহুৱা স্থানত আহিব নালাগে, সেই যে চৰকাৰী নিৰ্দেশনা আছে সেয়া কিন্তু কিছু পৰিমাণে হ'লেও ইয়াত পালন কৰা হৈ আছে। কাৰণ বৰ্তমানে আমাৰ পিছফালে যে দোকানসমূহ দেখা পাইছে, প্ৰতিজন আচলতে দোকানত এতিয়া তেনেকুৱা ধৰণৰ ভিৰ হোৱা নাই, কাৰণ ৰাতিপুৱাই কুঁৱলি আছিলে, অলপ আগতে ৰ'দ উঠিছে, হয়তো আৰু 10 বজাৰ বা 11 বজাৰ পিছতে বজাৰত ভিৰটো আহিব। কিন্তু বজাৰত এটা কথা স্পষ্ট, এতিয়ালৈকে আমি কেইবাজন দোকানদাৰৰ লগত কথা পাতিছোঁ, তেওঁলোকে এটা কথা স্পষ্ট কৰি দিছে যে চৰকাৰে যিটো নিৰ্দেশনা দিছে সেই নিৰ্দেশনা আমি মানি চলিম। তেওঁলোকে নিজেও মাস্ক পিন্ধিছে আৰু ৰাইজক মাস্ক পিন্ধিবলৈ আহ্বান জনাই আছে। দুই এঠাইত হয়তো দেখা গৈছে গ্ৰাহকৰ লগত দোকানদাৰক এইলৈ বাক বিতণ্ডতাৰ সৃষ্টি হৈছে, কিন্তু উপায় নাই, ব্যৱসায় কৰিব লাগিব। চৰকাৰে যিহেতু নিয়ম বান্ধি দিছে কোভিড মহামাৰীৰ পৰা ৰক্ষা পৰিত্ৰাণ পাবলৈ এই ব্যৱস্থা কৰিব লাগিব, তাকে লৈ কিন্তু দোকানদাৰে কিন্তু তেওঁলোকক চৰকাৰে যিখিনি নিয়ম নীতি বান্ধি দিছে সেই নিয়ম নীতি মানি চলিবলৈ চেষ্টা কৰিছে। মাজে মাজে হয়তো কেমেৰাৰ পিছফালে আপোনালোকে দেখা পাইছে 2-4জন মানুহ আছে যে মাস্ক নিপিন্ধাকৈ এতিয়াও ৰাজপথলৈ গৈ আছে, আৰু তেওঁলোকক এৱাৰনেছৰ কাৰণে আচলতে বেলেগ বাৰত যেনেকুৱা দেখা গৈছিল চৰকাৰী প্ৰশাসন যন্ত্ৰও কিন্তু এই এৱাৰনেছৰ কাৰণে আগভাগ লৈছিল, কিন্তু এইবছৰ কিন্তু চৰকাৰী প্ৰশাসন যন্ত্ৰৰ যি এৱাৰনেছৰ কাৰণে আগভাগ ল'বলগীয়া যিটো আছিল সেই আগভাগ লোৱা এতিয়াও তেনেধৰণে দেখা পোৱা যোৱা নাই, মাস্ক নিপিন্ধা বা ইত্যাদি কৰি। কিন্তু দোকানদাৰ বা বাছ কণ্ডাক্টৰে হওক বা মলৰ সত্তাধিকাৰী হওক, তেওঁলোকক চৰকাৰী যিটো নিয়ম বান্ধি দিছে, ৰেষ্টুৰেণ্টৰ মালিকেই হওক, দুপালি ভেকচিন নোহোৱাকৈ আচলতে এক কথাত ক'বলৈ গ'লে দুপালি ভেকচিন নোলোৱা লোকৰ কাৰণে বৰ্তমানেও কিন্তু কাৰ্ফিউ অব্যাহত আছে, তেওঁলোকে ঘৰৰ পৰা ওলাব নালাগে, ৰাজহুৱা স্থান আহিব নালাগে, সেই কথা তেওঁলোকে বুজাবলৈ চেষ্টা কৰি আছে। আৰু তাক লৈ যদিও কিছু অসুবিধা সৃষ্টি হৈছে, কিন্তু তথাপি কিন্তু লাহে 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 ৰাইজৰ মাজত সেই সচেতনতা আহি আছে। যদি এটা কথা এইখিনি মুহূৰ্তত এটা কথা যে যিহেতু যিসকলে আপোনাক এতিয়া আপুনি কওঁতে কেমেৰাৰ পাছফালে আমি কেইবাগৰাকীকো দেখিছোঁ, অধিকাংশই যিসকলে কেমেৰাৰ পাছফালে দি আহিছে সেয়া সেইসকলে মাস্ক পৰিধান কৰা নাই, তেনেক্ষেত্ৰত প্ৰশাসনে জৰিমনা বিহা নাই নেকি বা প্ৰশাসনে তেনেকৈ চেকিং আদিবোৰ কৰা নাই নেকি?
হয় নিপুর কৃপাঞ্জন, এই সমস্যাটো এইবার দেখা দিছে, কারণ বিগত দুটা সময়ত দেখা গৈছিল দুটা বর্ষত করোনার সময়ত প্রশাসনে কিন্তু জরিমানা বিহিছিল, প্রশাসনে কঠোর ব্যবস্থাপনা গ্রহণ করেছিল, কিন্তু এইবার জেলা প্রশাসন তেনেকুৱা কঠোর ব্যবস্থাপনা এতিয়াও হাতত লওয়া নাই, যদিও ঠায়ে ঠায়ে দুই এঠাইত লওয়া হয়ে আছে, কিন্তু মূলত বজার সময় তেনে ধরনের ব্যবস্থা এটা লওয়া হওয়া নাই, তার ফলত কিন্তু এতিয়াও মানুষের মনত এই সপাদিলা মনোভাবটো আছে, মাস্ক নিপিন্ধা লোকের সংখ্যা এতিয়াও আছে, তথাপিও যিখিনি সচেতন মানুষ মাস্ক পিন্ধিছে, যিখিনি দোকানদার মাস্ক পিন্ধিছে, যিখিনি ব্যবসায়ী মাস্ক পিন্ধিছে, কিন্তু গ্রাহক মাস্ক নিপিন্ধি আহিলে দোকানদারে কলে দোকানদারের কাজিয়া পেছাল ইত্যাদি হবলে আরম্ভ করেছে। হয় নিজে নিজে যদি নুবুঝে তেতিয়াহলে প্রশাসনও করবা নাই, কিন্তু এই ক্ষেত্রে আমি করণীয় সকলরে আছে। এই মুহূর্তে জ্যোতির্ময় চক্রবর্তী আপনাকে জানাইছো ধন্যবাদ। এয়া আছে হিরকজ্যোতি মালাকর আর জ্যোতির্ময় চক্রবর্তী, আমি গুয়াহাটী ধুবুরীর পরিবেশ দেখালো, আর তারপর এটা নিষিদ্ধ যেসমূহ করা হয়েছে তাকে লো এটা গ্রাউন্ড জিরোর রিপোর্ট আমি নিউজ 18 দর্শকক একেরা ঠাইরিয়ে জানাই থাকিম পরবর্তী সময়তো।